নমস্কাৰ, আপোনালোকে চাই আছে বিগ নিউজ। ষ্টুডিঅ'ত মই ভানুপ্ৰিয়ে লৈ আহিছোঁ এক বিশেষ বাতৰি। ৰাজ্যখনত এতিয়া কৰোণা মহামাৰীয়ে দ্বিতীয়বাৰলৈ গ্ৰাস কৰিছে। তেনে সময়তে অসমীয়া ৰঙালী বিহুটিক যিদৰে আনন্দ উল্লাসৰ মাজেৰে পাৰ কৰিব লাগিছিল, তেনেদৰে পাৰ কৰিব নোৱাৰিলে অসমবাসী ৰাইজে। কাৰণ বৰ্তমান সময়ত মহামাৰীৰ বাবে চৰকাৰে দিয়া নীতি নিয়ম অনুযায়ী আয়োজন কৰিবলগীয়া হৈছে প্ৰতিখন বিহু। এই ক্ষেত্ৰত এজন কণ্ঠশিল্পীৰ লগতে নিমাতীচৌ গাঁও বিহু ধেমাজিত এক বিশেষ পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। ক'ত, কোনে আৰু কি পদক্ষেপ গ্ৰহণ কৰিলে জানিবলৈ চাওক আমাৰ এই প্ৰতিবেদন। তোমার প্রেমত পড়িবলে আজি পাগল কি ভাৰত